আন্তর্জাতিক সামাজিক রাজনৈতিক শৈক্ষিক তথা অর্থনৈতিক দিকত আগবাই নিয়ার দায়িত্ব মূর পাতি লই যিজন ব্যক্তিয়ে ঢেকিয়াজুলিক ধন্য করলে সেই স্বনামধন্য পুরুষজনক পুনর্বার সমাজের আগত তুলি ধরার মানুষে আমার এই ক্ষুদ্র প্রয়াস আশা করু আপনা সবে মরমে আগালি লব। ধর্ম দর্শন কলা তথা রাজনীতি প্রমুখে বিভিন্ন ক্ষেত্র যেবিলাক কামৰ বাবে ব্যক্তি প্রখ্যাত হয় সমাজের বরেণ্য হয় জনস্বীকৃতি পায় এই সকলোরে উপৰত ব্যক্তিজনের আন এক সত্তা থাকিব পাৰে। মনের নিভৃত গুণত তেওঁ কৰা সাধনাই ব্যক্তিজনক সঁচা মানুষ হিসাবে মহত্ব দিব পাৰে। অমিয় কুমার দাস এক বর্ণিল জীবন পরিক্রমা ছাত্র জীবনের পর স্বাধীনতা আন্দোলন সাহিত্যর পর সাংবাদিকতাল যিজনে পাহাড় ভৈয়ামর জনজাতি লোকসকলের মাজত অমিয় সুবাস বিশেষ সম্বন্ধ রাখি উত্তর পূব সীমান্তর বিভিন্ন সমাজ সংস্কারী কামত নিয়োজিত রাখি সকলোরে মনোযোগ আকর্ষণ করেছিল। এইজনা স্বনামধন্য তেনে সরল অথচ জেদি লোক ব্যক্তিগত জীবনের সকলো ত্যাগেরে মন্ত্রিত্বর বাবদ থাকিও যাযাবরী জীবনেরে মানুষের মাজত মানুষ হয়ে রয়েছে, এয়াই অমিয় কুমার দাস। ভুলু 1895 সনের 21 মে দেওবারে জন্ম হওয়া ভুলুয়ে মাথো দেড় বছর বয়সতে দেউতাক ডাক্তর উদয়রাম দাসক হেরুয়ায়। দেউতাকর মৃত্যুর পিছত মাক সরলার জীবনলৈ অমানিশা নামি আহিল। আশ্রয় ললে তেজপুরের থানা পুখুরীর পারত অবস্থিত ককাক লক্ষ্মীকান্ত বরকাকতির গৃহ। ভুলু নামেরে নচলিব, ইয়াক এটা পোশাকি নাম দিব লাগিব। উচৰৰে বাঙালি বালিকা স্কুলের প্রধান শিক্ষক অতুল চন্দ্র রায়ে এটা পোশাকি নাম দি স্কুলত নাম লগাই দিলে অমিয় কুমার। বিহগুড়ির চন্দ্রনাথ শর্মা হেমচন্দ্র বৰুৱা এওঁলোক হল স্কুলিয়া দিনের বন্ধু। বোর্ডিংত পড়ি থকা সময়তো মাদ্রাজৰ পৰা প্রকাশিত সুরেন্দ্রনাথ আৰু গোখলের ব্যক্তিত্বাবলী দুই বন্ধুয়ে কিনি আনি ভুলুক পড়িব দিয়ে। এইদরেই ভুলুর বহিঃ জগতের লগত পরিচয় ঘটে। এজন মানুহ ওলাল, এজন মানুহ ওলাল। প্রাথমিক বিদ্যালয়ত পড়ি থকা ভুলুয়ে সুধে, ককা কার কথা কইছা, কোন মানুহ ওলাল, কত ওলাল? এ তই পুঁজি নাপাবি নহয়, ককাকে কয়। ককা কোৱাচোন, কোৱা না ককা। ভুলুর উৎকণ্ঠার শেষ নাই। শুন, এই মানুজন হল মোহনদাস করমচাঁদ গান্ধী, এজন সঁচা মানুহ। মই চকু মুদিলেও তহতে দেখা পাবি। ভারতবাসীয় এওকেদিন ভগবান সদৃশ পূজা করিব। চেমনিয়া ভুলুর মনত গান্ধী নামটোয়ে সমস্ত দেশ জোকারি গৈছিল। 1912 চন অমিয় কুমার দাসর কটন কলেজ যাত্রা। রক্ষণশীল গোড়ামি অন্ধবিশ্বাসী ব্রাহ্মণ্যবাদ চিন্তার একাংশ ছাত্রর বাধা অমিয় একেলগে বহি আহার গ্রহণ করিব নোৱাৰিব। অবশেষত তরুণরাম ফুকন মানিকচন্দ্র বৰুৱাৰ যত্নত অমিয় কলেজ আর হোস্টেলত সিট পাইছিল। সৰুতেই গান্ধীর নাম আর আদর্শর বীজ হৃদয়ত রোপণ করে কটন কলেজের জাতিভেদ আর কুসংস্কারত অমিয় কুমার দাসর জীবন সলনি হয়ে যায়। তেখেতর ভাষাত, কত শ বছর আমি সেই একেখন আকাশের তলত একেখন দেশের মাটির একে খাদ্য খাই একেলগে লালিত পালিত হয়ে জীবনের বাটত গতি করছো, আর আমার ওসর চুবুরিয়া পর্বতীয় জাতিটির বিষয়ে আমি ইমান কম জানো। আমাক এখন শ্রেণীহীন উচ্চ নিচ জাত্যাভিমানহীন সমাজ লাগে। মূর প্রত্যয় হয়েছে আগতে সামাজিক আর মানসিক বিপ্লব নহলে অর্থনৈতিক সংস্কারে কৃতকার্য করে তুলব নয়। সামাজিক আর মানসিক বিপ্লবর বাবে শিক্ষার ক্ষেত্র দেশজোড়া বিপ্লবর প্রয়োজন। 1920 চনের 4 সেপ্টেম্বর, স্থান কলিকতা।
এক নতুন সংগ্রামৰ পটভূমি। ৰাজনৈতিক আন্দোলনৰ বহল পথাৰখনত বাৰিষা আৰম্ভ হ'ল। অমিয়য় ডায়েৰীত লিখিছিল, এদিন তেজপুৰৰ ঘৰত বহি থাকোঁতে জাৰকালি পুৱাবেলা হেমচন্দ্ৰ বৰুৱা ওলালহি। দুই ওলালো ফুৰিবলৈ, কুঁৱলীৰ মাজেদি ৰদ ওলাইছে। এফালে তেজপুৰৰ প্ৰস্তাৱ, আনফালে নাগপুৰৰ প্ৰস্তাৱ, অসহযোগ আন্দোলনৰ সমৰ্থন, সমুখত অনিশ্চয়তা, মনটো উগুল থুগুল ভাৱ, স্কুল কলেজ বৰ্জন কৰি কি কৰা হ'ব। হেম বৰুৱাই মাত দিলে, স্কুল কলেজ এৰিব নালাগে, চোৱা যাওক ক'ৰ পানী কলৈ যায়। আমাৰ মনলৈ আহিল কুঁৱলীৰ মাজেদি যিদৰে বেলি ওলাই পোহৰ দিছে গান্ধীয়েও আমাক বাট দেখুৱাব। তেজপুৰত জিলা কংগ্ৰেছ কমিটি গঠন হ'ল। চন্দ্ৰনাথ শৰ্মা সভাপতি, অমিয় কুমাৰ দাস সম্পাদক। মৌজাই মৌজাই কংগ্ৰেছ কৰ্মী ৰখাৰ ঠিক হ'ল। চতিয়াত তিলক শৰ্মা, জামুগুৰিত বগীৰাম শইকীয়া, নবীন ভট্টাচাৰ্য বিহগুৰিত, গাংমৌথান, বিশ্বনাথ, গমিৰি, গহপুৰ, কাউৰীপথাৰ, মিছামাৰী আদিত স্বৰাজ আন্দোলনৰ লগতে সমাজত পাঁচ বিচাৰ উচ্চ নিচ ভেদাভেদ নাইকিয়া হৈ পৰিল। অমিয়য় ডায়েৰী পাতত লিখে, আমিও একাগ্ৰমনে অসহযোগ আন্দোলনত লাগি থাকোঁতে চাহ বাগিচাৰ বনুৱাসকলৰ বিক্ষোভত অসহযোগী হৈও শান্তি আৰু শৃংখলা ৰক্ষা কৰিবলৈ গভৰ্ণমেণ্টৰ লগত সহযোগ কৰিছিলোঁ। অকল সেয়ে নহয়, কাছাৰীঘৰলৈ বিক্ষুব্ধ বনুৱাসকলক বাট দেখুৱাই লৈ গৈছিলোঁ। আন্দোলনৰ মাজে মাজে সুৰুঙা উলিয়াই অমিয় কুমাৰ দাসে বাঁহীত লিখিবলৈ ল'লে। তেওঁক লাগে সাহিত্যত দুখীয়া খেতিয়কৰ প্ৰেমৰ কাহিনী। ৰজাৰ কৰৰ বোজা বব নোৱাৰা অশান্তিত দিন নিওতা দীনবন্ধু খেতিয়কৰ কৰুণ কাহিনী। কলঘৰৰ বাঁহী বজাৰ লগে লগে খোৱা পাতি এৰি দিনৰ দিনটো পৰিশ্ৰম কৰা চাহ বনোৱাৰ অন্তৰৰ কথা। আৰু ভাষা, সাধাৰণ মানুহৰ বাবে লিখা সাহিত্য সাধাৰণে বুজি পোৱা ভাষাতেই প্ৰকাশ হ'ব লাগিব। অমিয় কুমাৰৰ মতে, নতুন যুগৰ সাহিত্যক ৰূপ দি ফুটাই তুলিব লাগিব সাধাৰণ মানুহৰ চৰিত্ৰৰ সৌন্দৰ্য, সাধাৰণ মানুহৰ জীৱনৰ ভিতৰত তেওঁ সোমাব লাগিব, সাধাৰণ মানুহৰ জীৱনৰ বৈচিত্ৰ আৰু লুইতৰ দৰে বিপুল প্ৰবাহৰ পৰা তেওঁ বিচাৰি আনিব লাগিব নতুন যুগৰ সৃষ্টিৰ বাবে প্ৰেৰণা। আইন অমান্য আন্দোলন অন্ত পৰাৰ পিছত দিন নাযায় ৰাতি নোপোৱাৰ সময়ত, সাহিত্য সৃষ্টিৰ সময়ত এয়া এক মন্তব্য। আকৌ ভাষাৰ প্ৰতি তেওঁৰ ডায়েৰীৰ কলম, পূৰ্ববংগৰ পৰা মুছলমানসকলে অসমীয়া গ্ৰহণ কৰিছিল, কিন্তু এতিয়া তেওঁলোকে ভৱিষ্যতলৈ কি কৰে একো ক'ব নোৱাৰি, সেইবাবে ভৱিষ্যতলৈ এটি বিশৃংখল অৱস্থাৰ সম্ভাৱনা দেখা গৈছে। পৃথিৱীত এটা নীতি পোৱা যায়, যোগ্য ভোগ্য বসুন্ধৰা। যদি অসমীয়াই যোগ্যতা অৰ্জন নকৰি আধুনিক জগতৰ লগত খাপ খুৱাব নোৱাৰে তেন্তে লুপ্ত হৈ যাব। 1973 চনত ধুবুৰী অধিৱেশনত অসম সাহিত্য সভাই অমিয় কুমাৰ দাসক তেওঁৰ আজীৱন সাহিত্য কীৰ্তিৰ স্বীকৃতিস্বৰূপে অভিনন্দন জনায়। 1937 চনৰ জানুৱাৰীত সমগ্ৰ দেশতে নিৰ্বাচন অনুষ্ঠিত হ'ল। অমিয় কুমাৰ দাস নিৰ্বাচন কমিটিৰ সম্পাদক, প্ৰাৰ্থী বাছনি আৰু নিৰ্বাচনী অভিযানৰ গুৰু দায়িত্ব। জ্যোতিপ্ৰসাদ তেজপুৰ সমষ্টিৰ পৰা নিৰ্বাচিত হ'ল যদিও অসুস্থতাৰ বাবে আগৰৱালা নিৰ্বাচনত ননমাৰ সিদ্ধান্ত হ'ল। অমিয় কুমাৰে নিৰ্বাচন কমিটিৰ পৰা পদত্যাগ কৰি সকলোৰে অনুৰোধত প্ৰাৰ্থী হ'ল। কিন্তু প্ৰাৰ্থী হ'বলৈ নিজস্ব ভূ সম্পত্তি থাকিব লাগিব। বৈষয়িক ক্ষেত্ৰত সম্পূৰ্ণ দেউলীয়া অমিয়ৰ দুৰ্ভাৱনাৰ কথা গম পাই তেওঁৰে সহযোগী চন্দ্ৰকুমাৰ নাথে বেচেৰিয়াত তেওঁৰ নামত অলপ মাটি কিনি দিছিল। 1937 চনৰ 7 এপ্ৰিল, নৱগঠিত বিধানসভাৰ প্ৰথম অধিৱেশন, অমিয়লৈ দলপতিৰ প্ৰস্তাৱ দেৱেশ্বৰ শৰ্মাই ৰাখিলে।
মনৰ কুণ্ঠাবোধ প্ৰকাশ কৰি তেওঁ কৈছিল, মই সাধাৰণ সেৱক হৈ থাকিব খোজোঁ। গোপীনাথ বৰদলৈদেৱ এই পদৰ বাবে দেখাকৈ বেছি যোগ্য। এই পদৰ প্ৰতি মোৰ তিল মানো আসক্তি নাই। অমিয় কুমাৰ দাসৰ বিবাহৰ প্ৰস্তাৱো আছিল অনন্য। 1942 চন, স্থান গুৱাহাটীৰ জোৰ পুখুৰী, মাকন সেইদিনাৰ পৰা পুষ্পলতা দাস হ'ল। বেনাৰসত থকা দিনবোৰত দুৰ্গাবাই আছিল তেওঁৰ অভিভাৱক। এগৰাকী কংগ্ৰেছ কৰ্মী আৰু জাতীয়তাবাদী বিদুষী মহিলা দুৰ্গাবাইৰ প্ৰভাৱৰ ফলত পুষ্পলতাকো ৰাজনীতিয়ে আকৰ্ষণ কৰিছিল। পুষ্পলতাই ঠিকেই বুজিছিল অমিয়ৰ কোনো অৰ্থলিপ্সা নাই। এয়াও এক দীঘলীয়া কাহিনী। তথাপিও সংসাৰৰ উদাসীন মনেও শূন্যতা অনুভৱ কৰিছিল 42ৰ 20 ছেপ্টেম্বৰত, যেতিয়া যোৰহাট জেলত দুয়োকে দুটা বেলেগ বেলেগ ৱাৰ্ডত ৰাখিছিল। যোৰহাট জেলত 43ৰ 14 জুনত খলকোঁৱৰৰ ফাঁচী হ'ব। অমিয়ই লিখিছিল, আমাৰ চকুত চকুপানী, কুশলে অপূৰ্ব জেউতিৰে হাঁহি হাঁহি আমাক বুজালে, দেশৰ কাৰণে মোৰ এই দেহা মোৰ জন্ম, মোৰ শৰীৰহে মৰিব, মৰক, কিন্তু মোৰ আত্মাটো নমৰে, মোক আনন্দেৰে মৃত্যুক আঁকোৱালি ল'বলৈ আশীৰ্বাদ দিয়ক। 1947 চনলৈ অমিয়ৰ বেচেৰিয়াৰ আশ্ৰমতে অতি সাধাৰণভাৱে জীৱন কটাইছিল। প্ৰায় এটা দশক 1947ৰ পৰা 1957 চনলৈ তেওঁ বিষ্ণুৰাম মেধিৰ নেতৃত্বত শিক্ষা, শ্ৰম আৰু জনজাতীয় উন্নয়ন বিভাগৰ মন্ত্ৰীৰ দায়িত্ব সুকলমে পালন কৰি জনহিতকৰ কৰ্মত নিজকে নিয়োজিত কৰিছিল। গান্ধীজীৰ বুনিয়াদী শিক্ষা, যতৰৰ ওপৰত গুৰুত্ব, খাদী আৰু গ্ৰামোদ্যোগত অহিংসা আৰু শান্তি আছে বুলি প্ৰচাৰ আৰু প্ৰসাৰ কৰিছিল। প্ৰাক্তন শ্ৰমিকৰ কল্যাণৰ অৰ্থে কল্যাণ সেৱা গঠন কৰি পানবাৰী, বিহালী, হুৰামাৰী, ঢেকীয়াজুলি, মাজবাট, বৰহাবজান, ৰাইডঙীয়া আৰু হেমলাইত কল্যাণ সংঘ স্থাপন কৰিছিল। এই কেন্দ্ৰবোৰত কাৰিকৰী শিক্ষাদান আৰু কৃষিকাৰ্যত জোৰ দিছিল। তাৰোপৰি কেহেৰুখণ্ডাত কস্তুৰবা আশ্ৰম প্ৰতিষ্ঠা কৰিছিল। খন্মাবস্তিত এদিন একেলগে বহি ভাত খাই থাকোঁতে এজন নগাই অমিয়ক সুধিছিল, তহঁতে আমাক গৰু আৰু গাহৰি খোৱা বুলি ক্ষীণ কৰা সত্ত্বেও একেলগে বহি খাইছ কিয়? গান্ধীৰ অস্পৃশ্যত আমি বাৰু। অমিয়য় সৰলতাৰে উত্তৰ দিছিল, কাৰ্বিৰ ডেকাচাঙৰ ব্যৱস্থা দেখি কৈছিল, পূৰ্ণ যৌৱনৰ এটা প্ৰেৰণা এই সংঘবদ্ধ যুৱকসকলৰ মাজত আছে। কাম আৰু ধেমালিৰ অপূৰ্ব সংমিশ্ৰণ, ইয়াৰ এটা আভাস পোৱা যায়। নাচ গানেৰে ডেকাচাং ভৰপূৰ, ই যেন পৈভৰ ফুলি উঠা যৌৱন। আছিলায়াং মানে কিয় মৰমী, আছিলায়াং মানে হল বুকুৰে মৰম, তুমি যদি বুজি পোৱা। মিজো নগা পাহাৰ সুকীয়া প্ৰদেশ হোৱাত বেদনাসিক্ত কণ্ঠেৰে তেওঁ কৈছিল, আমি আজি একেটি পৰিয়াল হৈও ভাগ ভাগ হ'লো। অসমৰ বুকুৰ পৰা নেফা, নাগা আৰু মেঘালয় সৃষ্টি হোৱাত অমিয়ই কৈছিল, ভৌগোলিক অসম ৰক্ষা কৰিবলৈ হ'লে সকলোৱে যত্ন কৰিব লাগিব। কেৱল মন্ত্ৰীকেইজনৰ ওপৰতে এৰি দিলে নহ'ব, মনত ৰাখিব লাগিব ইংৰাজে ৰাজনৈতিক শক্তিৰেহে এইখন দেশ ৰাখিছে। তেওঁলোকৰ ৰাজনৈতিক শক্তিৰ আঁৰত পশুবলো আছিল। আমি গণতান্ত্ৰিক শাসনৰ ব্যৱস্থা কৰি পশুবলৰ আশ্ৰয় ল'ব নোৱাৰোঁ। এই ৰাজনৈতিক শক্তিৰ ভেটি হ'ব লাগিব নৈতিক শক্তি। এইবাবেই অসমীয়া ভাষী লোকসকলৰ ওপৰতেই দায়িত্ব সৰহ। 1957 চনৰ এপ্ৰিল মাহ, মন্ত্ৰিত্বৰ কাল উকলি গ'ল। শ্বিলঙৰ ৰাজভৱন এৰিবৰ সময়ত অসমীয়া, নেপালী, খাচীয়া কৰ্মচাৰীসকলে হুক হুকাই কান্দিবলৈ ধৰিলে। এতিয়া অমিয় ক'লৈ যাব? বেচেৰিয়া আশ্ৰমলৈ? বহুদিনৰ আগতে
তেজপুৰৰ ৰুদ্ৰবৰা, বিজয় ভাগৱতী আৰু তেওঁ নিজে ঢেকিয়াজুলিত সমবায় ভিত্তিত কৃষি পাম খোলাৰ পণ কৰিছিল। তেওঁ ভাবিলে ঢেকিয়াজুলি ৰাইজৰ সেৱাতেই নিজকে বিসৰ্জন দিব। শেষত তেওঁৰ বাহিৰে ঢেকিয়াজুলিত কোনেও নাথাকিল। অমিয়ই আই এন টি চিৰ সম্পাদক প্ৰতাপ কলিতালৈ চিঠি লিখে, মই জীৱনৰ শেষ দিনকেইটা ঢেকিয়াজুলিতে কটাব ইচ্ছা কৰিছো, তোমালোকে ভাবি চাবা। ঢেকিয়াজুলিবাসীৰ আনন্দই নধৰা হ'ল। ঢেকিয়াজুলিৰ শ্ৰমিক কল্যাণ আশ্ৰমৰ সেই সৰু ঘৰটিতে অমিয় কুমাৰ আৰু পুষ্পলতা দাসৰ সংসাৰ। চুক্তি হ'ল তেওঁ আৰু তেওঁৰ পত্নীৰ জীৱিত কালত এই ঘৰ তেওঁলোকৰ হৈ থাকিব। 1959 চনত সেই স্থানতে আই এন টি চিৰ বৰচলা কেন্দ্ৰই এটা দুমহলীয়া ঘৰ সাজে। চুক্তিমতে তেওঁলোকৰ মৃত্যুৰ পিছত সেই ঘৰ ৰাজহুৱা কামত ব্যৱহাৰ হ'ব। একেটি কন্যা সন্তান জিউমা সংসাৰলৈ আহিল যদিও অমিয়ৰ সংসাৰৰ টান একেবাৰে নাছিল। অনাড়ম্বৰভাৱে ছোৱালী নন্দিনীৰ বিয়াও ঢেকিয়াজুলিতে সম্পন্ন হৈছিল। বিয়া সন্দৰ্ভত দেৱেশ্বৰ শৰ্মাই কয়, অমিয়দাৰ ছোৱালীৰ বিয়া ৰাইজে পতা বিয়া, ৰাইজৰ দান বৰঙণিৰে পতা এইখন বিয়া। বিয়া নহয়, যেনিবা এখন মেলাহে। অহাই আহিছে, জোৱাই গৈছে, খুৱাই খাইছে, ৰাইজৰ কোনো ছেদ ভেদ নাই। কোনে ক'ৰ পৰা কি বস্তু যোগান ধৰিছিল, অমিয়দা একো হোৱা দেখিয়েই পোৱা নাছিল। 1965 চনৰ 21 মে'ত তেওঁৰ 70 বছৰীয়া জন্মদিনত তেওঁক তেজপুৰত ৰাজহুৱাভাৱে সম্বৰ্ধনা জনায়। সেই সভাতে বিমলা প্ৰসাদ চলিহা, বিষ্ণুৰাম মেধি, নীলমণি ফুকন, দেৱেশ্বৰ শৰ্মা আদি অগ্ৰণী ব্যক্তিসকলৰ উপস্থিতিত তেখেতক 17,000 টকাৰ এটা ধনৰ টোপোলা তুলি দিয়াত কৈছিল, মই টকাৰে কি কৰিম, ব্যক্তিগত কামত খৰচ নকৰি ৰাজহুৱা কামতেই খৰচ কৰিম। বেংকত যেতিয়া সুদ সহ বেছি হ'ব, মই ত্যাগবীৰ হেমচন্দ্ৰ বৰুৱা স্মৃতি ন্যাস পুঁজি গঠন কৰিম। 1963 চন লাল বাহাদুৰ শাস্ত্ৰীৰ নেৰানেপেৰা অনুৰোধত তেওঁ অতি সংকোচেৰে পদ্মভূষণ উপাধি গ্ৰহণ কৰে। অমিয় কুমাৰ দাসৰ অজানিতে 1972 চনত ঢেকিয়াজুলিৰ বিধায়ক হিৰণ্য বৰাৰ প্ৰস্তাৱত সন্মতি জনাই অসম চৰকাৰে মাহিলী 500 টকা ৰাজনৈতিক পেঞ্চন আগবঢ়ায়। এইজনা মহিৰুহে 1973 চনত ভাৰত চৰকাৰে স্বাধীনতা যুঁজৰ স্বীকৃতিৰূপে তাম্ৰপত্ৰ প্ৰদানৰ দ্বাৰা সন্মান যচাৰ কথা ঘোষণা কৰাত কুণ্ঠাবোধ কৰি কৈছিল, সমাজ জীৱনত আজি আৰু কোনো মানদণ্ড নাই, মূল্যবোধৰো অভাৱ। কৰ্মীসকলে সেৱাৰ বিনিময়ত কিম্বা প্ৰতিদানত কিবা স্বীকৃতি পোৱা মনোভাৱটো অনুষ্ঠানটোৰ কাৰণেই শুভ লক্ষণ নহয়। তাৰ এই প্ৰতিবাদত মই স্বীকৃতি ল'বলৈ অনিচ্ছা প্ৰকাশ কৰিছোঁ। লাহে লাহে অমিয় কুমাৰৰ দেহ মন ভাগি পৰিছিল। অতিকে আপোন, অতি মৰমৰ এইজনা অমিয়ক ঢেকিয়াজুলিৰ জনসাধাৰণে লোকনায়ক ৰূপে স্বীকৃতি প্ৰদান কৰে আৰু সকলো সংগঠনে ইয়াক বিনা দ্বিধাই মান্যতা দিয়ে। এইজনা লোকনায়কৰ 1975 চনত স্থাৱৰ অস্থাৱৰ সম্পত্তিৰ তালিকা চাই দেখা গৈছিল তেখেতৰ নামত ঢেকিয়াজুলিৰ সৰু ঘৰটোৰ সৈতে 3.5 কঠা মাটি, সোণৰ এডাল বালা আৰু এটা আঙুঠি, যান বাহনবিহীন, বেংকত জমা ধন 6,000 টকা, বচ সিমানেই। 21 জানুৱাৰী 1975 চন দাসদেৱে পত্নীৰ সৈতে ঢেকিয়াজুলিৰ পৰা গুৱাহাটীৰ উলুবাৰীলৈ জি জোঁৱাইৰ ঘৰলৈ আহে। তেতিয়া তেখেতৰ বয়স 40 বছৰ হ'বলৈ 4 মাহ বাকী আছিল। হঠাৎ হৃদৰোগত আক্ৰান্ত হৈ ঢেকিয়াজুলিৰ মৰমৰ অমিয় বিয়লি 1:40 বজাত স্বৰ্গলোকলৈ যাত্ৰা কৰে। এটা আদৰ্শ, সঁচা মানুহৰ সঁচা জীৱন অসমৰ পৰ্বত ভৈয়ামৰ ৰাইজে হেৰুৱালে। আজিৰ যুগৰ সকলোতকৈ প্ৰয়োজনীয় বাণী মানুহ মানুহ হোৱাৰ আহ্বান।
এজন মানুহৰ মানৱ জাতিলৈ ইয়াতকৈ শ্ৰেষ্ঠ অৱদান আৰু একো হ'ব নোৱাৰে। বাহিৰে ভিতৰে শুদ্ধ নিকা নিৰ্মল চৰিত্ৰ এজন মানুহৰ স্মৃতিত গঢ়ি তোলা হৈছে লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়। আশা কৰা হৈছে তেৰাৰ অমিয় সুবাসে মহাবিদ্যালয়খন সঞ্চাৰিত কৰিব। তেখেতলৈ ঢেকিয়াজুলি বাসীৰ লগতে মহাবিদ্যালয়ৰ পৰিয়ালবৰ্গয়ো শ্ৰদ্ধাঞ্জলি নিবেদিছোঁ।